তোমালোকক তোমালোকৰ ইউটিউব চেনেল ৰিয়েকচন কনচেপ্টলৈকে ছাত্ৰ ছাত্ৰীসকল, আমি ইতিমধ্যে এলগিৰ বিষয়ে আলোচনা কৰি আছোঁ, য'ত আমি তোমালোকৰ গ্ৰীণ এলগি আৰু ৰেড এলগিৰ বিষয়ে আলোচনা কৰিছোঁ, হয়নে? সেই দুটা চেপ্টাৰ কমপ্লিট হৈছে। এতিয়া আৰু এটা চেপ্টাৰ তোমালোকৰ বাকী আছিলে, সেই চেপ্টাৰটো কি আছে? তোমালোকৰ ব্ৰাউন এলগি, হয়নে? চ' এই ক্লাছটোত আমি কি আলোচনা কৰিম? তোমালোকৰ ব্ৰাউন এলগিৰ কথা আলোচনা কৰিম। চ' টপিকটো লিখি লোৱা তোমালোকে, ইয়াতে হেডিংটো লগাই লোৱা, কি নাম, কি পঢ়িম আমি চেপ্টাৰটোত, ব্ৰাউন এলগি, ব্ৰাউন এলগিৰ আৰু এটা নাম কি আছে তোমাৰ, ফিওফায়েচি বুলি কয় ইয়াক, আৰু এটা নাম কি আছে ইয়াক, ফিওফায়েচি বুলি কয়। ৰেড এলগিক ৰেডোফায়েচি, গ্ৰীণ এলগিক ক্লৰোফায়েচি, ব্ৰাউন এলগিক ফিওফায়েচি বুলি কোৱা হয়। এতিয়া চোৱা, ব্ৰাউন এলগি যিবিলাক আছে, এই ব্ৰাউন এলগিসমূহক তোমালোকক জেনেৰেলি এটা কমন নামেৰে কোৱা হয়, কমন নামেৰে ইয়াক কি কৰা হয়, জনাজাত। সেই কমন নামটো কি বুলি কোৱা হয় ইহঁতক? চি কেলছ বুলি কোৱা হয়, চি কেলছ কি বুলি জনাজাত, চি কেলছ বুলি ইহঁতক জনাজাত, ঠিক আছে? এতিয়া ইহঁতৰ কিছুমান জেনেৰেল কেৰেক্টাৰিষ্টিক আমি আলোচনা কৰোঁ। ইয়াৰ যদি আমি চাব যাওঁ, ফাৰ্ষ্ট জেনেৰেল কেৰেক্টাৰিষ্টিক, দেট ইজ ডিষ্ট্ৰিবিউশ্যন, যদি আমি চাব যাওঁ, দেখিম যে যিবোৰ ব্ৰাউন এলগি আছে, ডিষ্ট্ৰিবিউশ্যন, ইয়াৰ যিবিলাক ব্ৰাউন এলগি আছে, প্ৰায়ভাগ ব্ৰাউন এলগি তোমাৰ কি হ'ব, মেৰাই, মানে কি, এই গোটেইবিলাক কি তোমাৰ সাগৰীয়, হয়নে? সাগৰৰ অ'চেনত কি হয় এইবিলাক পোৱা যায়, মেৰাইন, ফ্ৰেছ ৱাটাৰ নাপায় কিহত পায় এইবিলাকত, মেৰাইন একুৱেটিক এলগি, ঠিক আছে? চ' ইয়াৰ যদি আমি ছেকেণ্ড কেৰেক্টাৰিষ্টিক চাব যাওঁ, সেইটো কি হ'ব তোমাৰ, চেল ৱাল। চেল ৱালৰ বিষয়ে মই আগতেই কৈছোঁ, ইয়াক জেনেৰেলি চেল ৱাল কি কি থাকিব তোমাৰ, চেলুলজ আৰু পেক্টিন, ই নৰ্মেল এই দুটা কম্পাউণ্ড এলগিবিলাকৰ চেল ৱালত তোমাৰ থাকে, কি কি থাকে, এই চেলুলজ আৰু পেক্টিন। লগতে এই ব্ৰাউন এলগিসমূহৰ ইয়াতে তোমাৰ কিছুমান ডিপ'জিশ্যন থাকিব, ডিপ'জিশ্যন অফ এলকালয়েড, ডিপ'জিশ্যন অফ এলকালয়েড, তোমালোকক এলকালয়েডৰ বিষয়ে মই পঢ়াইছোঁৱেই, চৰি, এইটো ফাইকোকলয়েড, এলকালয়েড নহয়, এলকালয়েড এটা বেলেগ বস্তু, ফাইকোকলয়েডছ, কলয়েডৰ বিষয়ে তোমালোকে কেমিষ্ট্ৰিত পঢ়িব পাবা। চ' যিহেতু এইবিলাক এই কলয়েডবিলাক কিহত পোৱা যায়, এলগিত পোৱা যায়, সেইকাৰণে কি বুলি কোৱা হয় ইয়াক, ফাইকোকলয়েডছ পোৱা যায় কিছুমান কিহত, চেল ৱালত। ডিপ'জিশ্যন অফ ফাইকোকলয়েডছ লাইক এলগিনেটছ, এলগিনেটছ, ফিউচিনেটছ, এনেকুৱা ধৰণৰ কিছুমান ফাইকোকলয়েড, ফিউনৰী, এক্সেট্ৰা, আৰ ফাউণ্ড ইন চেল ৱাল। চেল ৱালত এইবিলাকৰ কি কিছুমান ডিপ'জিশ্যন পোৱা যায়, আৰু এই ডিপ'জিশ্যনসমূহ, যিহেতু তোমাৰ এই ফাইকোকলয়েডছসমূহ চেল ৱালত ডিপ'জিশ্যন হৈছে, হয়নে নহয়, গতিকে এই ডিপ'জিশ্যনসমূহে চেল ৱালসমূহক কি কৰিব তোমাৰ, ৰিজিড কৰি দিয়ে, ইট মেক্স দ্য চেল ৱাল, ইট মেক্স দ্য চেল ৱাল ইট মেক্স দ্য চেল ৱাল ৰিজিড। চেল ৱালক কি কৰিব, ৰিজিড কৰি দিব, যিহেতু ই ৰিজিড কৰিব, ৰিজিড কৰাৰ লগে লগে বাহিৰা এক্সটাৰ্নেল হুইচ প্ৰটেক্ট দ্য এলগি ফ্ৰম এক্সটাৰ্নেল এজেঞ্চিজ, এক্সটাৰ্নেল এজেঞ্চিবিলাকৰ পৰা ইয়াক কি কৰিব, প্ৰটেক্ট কৰিব। যেনেকুৱা ধৰণৰ ডেছিকেশ্যন হোৱাৰ কথা তুমি যদি চাব বিচাৰা, তেনেহ'লে সেইবিলাকৰ পৰা কিহে প্ৰটেক্ট কৰিব, এই চেল ৱালৰ যিবিলাক তোমাৰ কি হ'ব, ফাইকোকলয়েডছৰ ডিপ'জিশ্যন হয়, এই ডিপ'জিশ্যনবিলাকে কি কৰিব, চেল ৱালখনক টাফ কৰিব, ডেট টাফনেছ উইল প্ৰটেক্ট দ্য চেল ফ্ৰম এক্সটাৰ্নেল এজেঞ্চিজ, ঠিক আছে? চ' দুটা জেনেৰেল কেৰেক্টাৰিষ্টিকৰ বিষয়ে আমি আলোচনা কৰিলোঁ। প্ৰথমটো কি হৈছে তোমালোকৰ ডিষ্ট্ৰিবিউশ্যন, কিহত পোৱা যায় তোমালোকৰ মেৰাইন ৱাটাৰত, তোমালোকৰ জেনেৰেলি ব্ৰাউন এলগিসমূহ আমাৰ পোৱা যায়। এতিয়া যদি আমি চাব বিচাৰোঁ,
ব্ৰাউন এলগিৰ আৰু কিছুমান কেৰেক্টাৰৰ বিষয়ে যদি আমি চাব বিচাৰোঁ, থাৰ্ড কেৰেক্টাৰ সেইটো কি হ'ব তোমালোকৰ? মই ডিষ্ট্ৰিবিউশ্যন পঢ়িলোঁ, চেল ৱাল পঢ়িলোঁ, এতিয়া যদি আমি পিগমেণ্টেশ্যনৰ কথা চাব যাওঁ, তাৰমানে কি কি পিগমেণ্টছ পোৱা যায়, সেই পিগমেণ্টছৰ ভিতৰত তুমি জেনেৰেলি কি কি পাবা? ক্লৰ'ফিল এ পাবা। কি পাবা? ক্লৰ'ফিল এটো পাবা, যিটো এইবিলাক গোটেইবিলাক কি তোমাৰ ফটোচিন্থেটিক। আৰু ক্লৰ'ফিল এ পাবা, ক্লৰ'ফিল চি পাবা, বিটা কেৰ'টিনইড পাবা। কেৰ'টিন থাকিব নহয়, সেই কেৰ'টিনৰে তোমাৰ কি থাকিব? বিটা কেৰ'টিনটো থাকিব। কি থাকিব তোমাৰ? কেৰ'টিন, বিটা কেৰ'টিন। আৰু জেন্থ'ফিল থাকেই নহয়, জেন্থ'ফিলৰ নাম শুনিছা? এই জেন্থ'ফিলৰ ভিতৰত আৰু এটা প্ৰপাৰ্টি এটা আছে, আৰু এটা বিশেষ এটা জেন্থ'ফিল এটা আছে, যাৰ নাম কি বুলি কোৱা হয়? ফিউকোজেন্থিন। এক প্ৰকাৰৰ জেন্থ'ফিল ফিউকোজেন্থিন, স্পেলিংটো হৈছে নে নাই চাবা। এই পিগমেণ্টছটো তোমাৰ কি পোৱা যায়? গ্ৰীণ এলগিত পোৱা যায়। চ' পিগমেণ্টছৰ কথা যদি আমি আলোচনা কৰোঁ, তেনেহ'লে কি কি পিগমেণ্টছ পোৱা যায় তোমাৰ? ক্লৰ'ফিল এ, ক্লৰ'ফিল চি, বিটা কেৰ'টিন আৰু জেন্থ'ফিল। আৰু জেন্থ'ফিলৰ কোনটো জেন্থ'ফিল তোমালোকৰ? ফিউকোজেন্থিন নামৰ এই জেন্থ'ফিলটো আমাৰ পোৱা যায়। চ' পিগমেণ্টেশ্যনত এইখিনি আছিলে। আমি যদি ৰিজাৰ্ভ ফুড বা ষ্ট'ৰ ফুডৰ কথা আমি আলোচনা কৰিব চাওঁ, তেনেহ'লে যিবিলাক ব্ৰাউন এলগি আছে, এই ব্ৰাউন এলগিত দুই ধৰণৰ ষ্ট'ৰ ফুড পোৱা যায়। এটা হৈছে তোমাৰ লেমিনেৰিন। লেমিনেৰিন বুলি পেলাই এটা কম্পাউণ্ড এটা কি কৰা হয় তোমাৰ ইয়াত পোৱা যাব। আৰু এটা পোৱা যায় তোমাৰ মেনিটল। মেনিটল বুলি কয়, এই মেনিটলটো একো নহয়, ইট ইজ এ ডেৰিভেটিভ অফ কাৰ্বহাইড্ৰেট। কাৰ্বহাইড্ৰেট বা গ্লুক'জৰ ডেৰিভেটিভ বুলি কোৱা হয়, ডেৰিভেটিভ অফ কাৰ্বহাইড্ৰেট। কাৰ্বহাইড্ৰেটৰ এটা কি তোমাৰ? ডেৰিভেটিভ। চ' এই দুটা কম্পাউণ্ড তোমাৰ ব্ৰাউন এলগিত কি হ'ব? তোমাৰ ব্ৰাউন এলগিত ষ্ট'ৰ ফুড হিচাপে তুমি কিহত পাবা? কিহত ষ্ট'ৰ হৈ থাকে? জেনেৰেলি পাইৰিনয়ডত কি হৈ থাকে? এলগিবিলাকৰ ষ্ট'ৰ ফুডবিলাক জমা হৈ থাকে, হয়নে? চ' কি কি ষ্ট'ৰ ফুড পোৱা যায়? লেমিনেৰিন আৰু মেনিটল। ইয়াৰে মেনিটলটো কি এটা? কাৰ্বহাইড্ৰেটৰ তোমাৰ কি? ডেৰিভেটিভ। চ' নম্বৰ ফিফ্থ যদি আমি আলোচনা কৰোঁ, ইয়াৰ বডি ষ্ট্ৰাকচাৰবিলাক কেনেকুৱা ধৰণৰ? বডি ফৰ্ম বা বডি ষ্ট্ৰাকচাৰবিলাক কেনেকুৱা ধৰণৰ? ব্ৰাউন এলগিৰ যিবিলাক তুমি স্পেচিছ পাবা, সেইবিলাকৰ যদি বডি ষ্ট্ৰাকচাৰবিলাক ষ্টাডি কৰোঁ, তেনেহ'লে দেখিব পাম যে বেছিভাগ ব্ৰাউন এলগি কি হ'ব, অলমষ্ট গোটেইবিলাক ব্ৰাউন এলগি কি তোমাৰ? মাল্টি চেলুলাৰ এণ্ড জায়েন্ট ইন চাইজ। এইবিলাকৰ চাইজবিলাক কি হয়? খুব ডাঙৰ হয়। তুমি মেক্ৰ'চিষ্টিছৰ নাম শুনিছা? মেক্ৰ'চিষ্টিছ, এই স্পেচিছটো যদি চোৱা, এই স্পেচিছটো খুব ডাঙৰ হয়। লাৰ্জেষ্ট এলগি বুলি কোৱা হয় ইয়াক, বা লাৰ্জেষ্ট প্লাণ্ট বুলিও কোৱা হয়। খুব ডাঙৰ, গতিকে এনেকুৱা ধৰণৰ ডাঙৰ ডাঙৰ এলগিসমূহ কিহত পোৱা যায় তোমাৰ? এই ব্ৰাউন এলগিৰ ছেকশ্যনটো তোমাৰ পাবা। আৰু ইয়াৰ বডি ষ্ট্ৰাকচাৰৰ কথা ক'ব গ'লে, দুই ধৰণৰ বডি ষ্ট্ৰাকচাৰ তুমি দেখিব পাবা। এটা তোমাৰ থেলয়েড টাইপৰ কমপ্লেক্স, থেলয়েড টাইপ ষ্ট্ৰাকচাৰ, থেলাছৰ নিচিনা তোমাৰ থেলয়েড টাইপ ষ্ট্ৰাকচাৰ। আৰু তুমি এটা যে পাইছিলোঁ আমি হেটাৰোট্ৰাইকাছ টাইপৰ, চ' হেটাৰোট্ৰাইকাছ, হেটাৰোট্ৰাইকাছ টাইপ, এই দুটা টাইপৰ তুমি বডি ষ্ট্ৰাকচাৰ জেনেৰেলি ব্ৰাউন এলগিৰ আমি অবজাৰ্ভ কৰোঁ। এতিয়া আমি অলপ আলোচনা কৰোঁ থেলয়েড টাইপৰ, আৰু অলপ কি আলোচনা কৰোঁ হেটাৰোট্ৰাইকাছনো কি, সেই বিষয়ে আমি অলপ অলপ আলোচনা কৰিম, ঠিক আছে? চ' নেক্সট উইল ডিছকাছ এবাউট কমপ্লেক্স থেলয়েড টাইপ ষ্ট্ৰাকচাৰ। থেলয়েড টাইপ ষ্ট্ৰাকচাৰত মই ইয়াতে ডায়েগ্ৰাম এটা আঁকিছিলোঁ বাৰু, ডায়েগ্ৰামটো আছে নাই চাই দিছোঁ বাৰু। অ'কে, এইটো হৈছে তোমাৰ কি? ডায়েগ্ৰাম, হয়নে? এইটো তোমাৰ থেলয়েড ষ্ট্ৰাকচাৰ। মই অলপ ডায়েগ্ৰামটো পিছফালে হৈ গ'ল বাৰু, হ'লেও ইয়াতে মই বুজাই দিছোঁ বাৰু। যিটো তোমাৰ থেলয়েড টাইপ ষ্ট্ৰাকচাৰ থাকিব, সেই থেলয়েড টাইপ ষ্ট্ৰাকচাৰটো কেনেকুৱা হয় চোৱাচোন? জেনেৰেলি তোমাৰ এলগিসমূহৰ
কি থাকিব এনেকুৱা ধৰণৰ এটা কি থাকে তোমাৰ ষ্টিম টাইপৰ এটা কি থাকিব তোমাৰ অংক থাকে পৰ্চন এটা থাকে তাৰপিছত ইয়াৰ তলত ৰুট টাইপৰ কি থাকিব কিছুমান পৰ্চন থাকিব এইবিলাকক ৰাইজয়ড বুলি কোৱা হয় হোল ব্লাষ্ট বা ৰাইজয়ড বুলি কয় তাৰোপৰি ইয়াৰ যিটো বডি মাছ থাকে সেই বডি মাছটো তোমাৰ কিছুমান ডিফাৰেঞ্চিয়েটেড হ'ব এনেকুৱা ধৰণৰ কিছুমান লেমিনা টাইপৰ পাতৰ নিচিনাকৈ কিছুমান ডিফাৰেঞ্চিয়েশ্যন পাবা এইবিলাকক কি বুলি কোৱা হয় লেমিনা বুলি কোৱা হয়নে এতিয়া এই পাৰ্টটো কি বুলি কয় তোমাৰ ষ্টাইপ বা ষ্টিপ বুলি কোৱা হয় যিটো ষ্টেম লাইক ষ্ট্ৰাকচাৰ সেইটো কি বুলি কোৱা হয় ষ্টিপ বুলি কোৱা হয় এইখিনি যিখিনি শিপাৰ নিচিনা যিটো ৰুটছৰ নিচিনা যিটো ৰাইজৰ টাইপ যিটো ষ্ট্ৰাকচাৰ এইটো কি বুলি কোৱা হয় হোল্ড ফাষ্ট বুলি কোৱা হয় বুজি পালা আৰু যিটো লিফ লাইক ষ্ট্ৰাকচাৰ এইখিনি পাইছা এইটো কি বুলি কোৱা হয় লেমিনা বুলি কোৱা হয় আৰু লেমিনাসমূহতে কিছুমান তোমাৰ কি থাকিব তোমাৰ ৰিচেপ্টেকুল থাকিব ৰিচেপ্টেকুল মানে কি এনেকুৱা ধৰণৰ কিছুমান ষ্ট্ৰাকচাৰ য'ত তোমাৰ কি থাকিব ছেক্স অৰ্গেনবিলাক মেল গেমেটেঞ্জিয়া আৰু ফিমেল গেমেটেঞ্জিয়াবিলাক ইয়াত কি থাকিব তোমাৰ থাকিব আৰু ইয়াৰ লেমিনাবিলাক তোমাৰ কি হয় ইয়াত কি থাকিব ক্লৰ'ফিল থাকিব ক্লৰ'ফিল এ থাকে সেইকাৰণে এইবিলাকে কি কৰিব পাৰে তোমাৰ ফটোচিন্থেচিছ কৰিব পাৰে কি কৰিব পাৰে তোমাৰ ফটোচিন্থেচিছ কৰিব পাৰে বুজি পালা চ' আমি কি লিখিব পাৰিম ইয়াতে কি লিখিব পাৰিম যে যিটো কমপ্লেক্স থেলয়েড টাইপ ষ্ট্ৰাকচাৰ হয় দি এলগি দ্য ষ্ট্ৰাকচাৰ অফ এলগি দ্য ষ্ট্ৰাকচাৰ অফ এলগি ইজ ডিফাৰেঞ্চিয়েটেড ইনটু ইনটু root-like hold blast hold fast stem or nishna ke ki hobo tomar stipe ba steep buli kowa hoy aro leaves like lamina এই যিটো লেমিনা ইয়াৰ আৰু কিছুমান নাম আছে ইয়াৰ নামকেইটাৰ ভিতৰত তোমাৰ কেতিয়াবা ইয়াক কি বুলি কোৱা হয় ফ্ৰণ্ট বুলিও কোৱা হয় কি বুলি কোৱা হয় ইয়াৰ নামকেইটা পাহৰিছিলোঁ কেতিয়াবা ফ্ৰণ্ট বুলিও কোৱা হয় ইয়াক ব্লেড বুলিও কোৱা হয় এই নামকেইটা কেতিয়াবা কিতাপত তোমালোকে পাব পাৰ চ' তিনিটা পাৰ্টত ইয়াৰ কি হৈ যাব গোটেই ঠেলাচ ষ্ট্ৰাকচাৰটো ডিফাৰেঞ্চিয়েটেড হয় হোল ব্লাষ্ট ষ্টাইপ আৰু লেমিনা হয়নে চ' ইয়াৰে তোমাৰ যিটো লিফ থাকে এই লিফত কেতিয়াবা তোমাৰ কি থাকিব পাৰে তোমাৰ এই ষ্ট্ৰাকচাৰটোত থাকিব কিছুমান কি থাকিব পাৰে ৰিচেপ্টেকলছ আৰ ফাউণ্ড লেমিনা এই লেমিনা ষ্ট্ৰাকচাৰটোত কি পোৱা যায় তোমাৰ ৰিচেপ্টেকল পোৱা যায় হুইচ কণ্টেইনচ এণ্ড ইট কণ্টেইনছ ছেক্স অৰ্গেন যিটো ফিমেল গেমেটেঞ্জিয়া আৰু মেল গেমেটেঞ্জিয়া যে থাকে তাতে কি থাকিব তোমাৰ ৰিচেপ্টেকল থাকিব আৰু তোমাৰ এই যিটো ষ্টিপ লাইক যিটো ষ্ট্ৰাকচাৰ পাইছা ইয়াতে কিছুমান তোমাৰ চিফ টিউবছ থাকে বুজি পাইছানে ইয়াতে কি থাকে তোমাৰ চিফ টিউবছ থাকে এই চিফ টিউবছ আর ফাউন্ড ইন স্টাইপ হুইচ এই চিফ্টবিলাকে কি কৰিব খাদ্যৰ আদান প্ৰদান বুজি পাইছানে খাদ্যবিলাক ট্ৰান্সলোকেশ্যন হোৱাত কি কৰে এই চিফ্টবিলাকে তোমাৰ সহায় কৰিব ইট হেল্পছ ইন ট্ৰান্সলোকেশ্যন অফ ফুড মেটেৰিয়েলবিলাক তোমাৰ ট্ৰান্সলোকেশ্যন হোৱাত কি কৰে তোমাৰ চিফ টিউবিলাকে সহায় কৰে এইখিনি কথা তোমালোকে মনত ৰাখিবা হৈ গ'ল আৰু ইয়াৰ যিটো লেমিনা হয় আৰু লেমিনাত মই কি কৈছোঁ ফটোচিন্থেচিছ হয় ইয়াতে কি থাকিব ক্লৰ'ফিল এ আৰু ক্লৰ'ফিল চি থাকে চ' লেমিনা পাৰফৰ্মছ ফটোচিন্থেচিছ লেমিনা পাৰফৰ্ম
perform photosynthesis. এইখিনি কথা তোমালোকে মনত ৰাখিব এতিয়া সোৱা স্ট্ৰাকচাৰটো যদি সোৱা ইয়াতে কি পাইছ আমি হোলপ্লাস্ট হয়নে এই তলৰ যিখিনি হিপাৰ্ণছ আছে সেইখিনি কি এইটো কি স্টাইপ ওপৰখিনি কি বুলি লেমিনা বা ফ্ৰণ্ট বুলি কৈছে হয়নে সো এই লেমিনাবিলাকত কেতিয়াবা কি থাকিব পাৰে তোমাৰ নিউমানোচিছ বা নিউমাটোচিষ্ট বুলি কয় বা এয়াৰ ব্লাডাৰ বুলি কয় মানে কি কিছুমান এনেকুৱা ধৰণৰ মোনা বা ব্লাডাৰ য'ত তোমাৰ কি হৈ থাকিব এয়াৰ সোমাই থাকিব এইবিলাকক কি বুলি কোৱা হয় নিউমাটোচিষ্ট বুলিও কোৱা হয় কি বুলি কোৱা হয় নিউমাটোচিষ্ট এইবিলাকে উপঙি থকাত সহায় কৰিব এইটো তোমাৰ ষ্টাইপ এইটো তোমাৰ ফ্ৰণ্ট এইবিলাক বিভিন্ন ধৰণৰ ষ্ট্ৰাকচাৰ তোমাক দেখুৱাই দিয়া হৈছে হয়নে সো থেলাস লাইক ষ্ট্ৰাকচাৰ কিছুমান বেক্টেৰিয়া পোৱা যায় তাৰ ভিতৰত এক্সাম্পল কিছুমান মই তোমালোকক দেখুৱাই দিছোঁ ইয়াতে চোৱা যেনেকুৱা ফিউকাচ এই ব্ৰাউন এলগিটো কি থেলাছ ষ্ট্ৰাকচাৰ লেমিনেৰিয়া লেমিনেৰিয়া মেক্ৰ'চিষ্টিছ মেক্ৰ'চিষ্টিছ এনেকুৱা ধৰণৰ যিবিলাক তোমাৰ ব্ৰাউন এলগি আছে এই ব্ৰাউন এলগিবিলাকৰ ষ্ট্ৰাকচাৰ কেনেকুৱা তোমাৰ থেলাছ ষ্ট্ৰাকচাৰ ইয়াৰ আৰু থেলাছ ষ্ট্ৰাকচাৰটো তোমাৰ কি হয় খুব কমপ্লেক্স ষ্ট্ৰাকচাৰ এতিয়া আমি এটা এটাকৈ তোমাৰ মেক্ৰ'ফিউকাছটো কেনেকুৱা লেমিনেৰিয়ানো কেনেকুৱা আৰু মেক্ৰ'চিষ্টিছনো কেনেকুৱা দেখিবৰ কাৰণে সেই ষ্ট্ৰাকচাৰকেইটা আমি অলপ চাওঁ ঠিক আছে আমি চ' ফাৰ্ষ্ট এক্সাম্পলটো কি হয় আলোচনা কৰিম এইটো এটা কি ফিউকাছৰ বিষয়ে আমি আলোচনা কৰিম হয়নে এইটো কি তোমাৰ ফিউকাছৰ এটা এক্সাম্পল এটা দিছোঁ এই ফিউকাছ দেখিবলৈ কেনেকুৱা ধৰণৰ এনেকুৱা ধৰণৰ এতিয়া ফিউকাছৰ বিষয়ে যেতিয়া আমি আলোচনা কৰিম ফিউকাছৰ কিছুমান কেৰেক্টাৰিষ্টিক্স আছে হয়নে ইয়াক এটা জেনেৰেল নাম এটা আছে কি বুলি কোৱা হয় ৰক উইড বুলি কোৱা হয় ৰক উইড কিহৰ কাৰণে কোৱা হয় জেনেৰেলি যিবিলাক ৰকি তাৰমানে শিল থকা তোমাৰ কি আছে কোষ্ট আছে সেই কচি কোষবিলাকত ইয়াক কি পোৱা হয় এইবিলাক কোৱা হয় সেইকাৰণে ইয়াক কি বুলি কোৱা হয় ৰক উইড বুলি কোৱা হয় ইয়াৰ আমি যদি চাব বিচাৰোঁ তেনেহ'লে কিছুমান কি থাকে তোমাৰ নিউমাটোচিষ্ট থাকে নিউমাটোচিষ্ট থাকে নিউমাটোচিষ্ট মানে কি কিছুমান এয়াৰ বেগ এয়াৰ ব্লাডাৰ যিয়ে ইয়াক উপঙি থকাত কি কৰিব সহায় কৰিব আৰু এই নিউমাটোচিষ্টবিলাক ইয়াত তুমি কিছুমান নিউমাটোচিষ্ট দেখিবা তুমি যদি ভালকৈ ডাঙৰ কৰি চোৱা ষ্ট্ৰাকচাৰটো যদি অলপ ডাঙৰ কৰি চোৱা তেনেহ'লে দেখিবা যে ইয়াত কিছুমান এয়াৰ ব্লাডাৰ থাকিব আৰু এই এয়াৰ ব্লাডাৰবিলাকে ইয়াক কি কৰিব উপঙি থকাত সহায় কৰে আৰু এই নিউমাটোচিষ্ট বুলি এয়াৰ ব্লাডাৰ যি থাকে এই এয়াৰ ব্লাডাৰবিলাকত কিছুমান কি থাকিব তোমাৰ মিউচিলেজৰ আৱৰণ থাকিব ইট হেজ মিউচিলেজ কাভাৰ মিউচিলেজ কাভাৰ লগতে ইয়াৰ যিবিলাক ব্ৰাঞ্চ আছে সেই ব্ৰাঞ্চবিলাকত কিছুমান ৰিচেপ্টেকল থাকে হাৰ্ট শ্বেপেড কিছুমান কি থাকে তোমাৰ ৰিচেপ্টেকল থাকে হাৰ্ট শ্বেপেড কি থাকিব তোমাৰ ৰিচেপ্টেকল থাকিব য'ত তোমাৰ কি থাকিব ছেক্স অৰ্গেনবিলাক থাকিব য'ত তোমাৰ ছেক্স অৰ্গেনবিলাক মেল ছেক্স অৰ্গেন আৰু ফিমেল ছেক্স অৰ্গেনবিলাক তোমাৰ সোমাই থাকিব এই যিটো ফিউকাছ বুলি পেলাই যিটো আমি ব্ৰাউন এলগি পাইছোঁ ইয়াৰ এটা ইম্পৰ্টেঞ্চ ইকনমিক ইম্পৰ্টেঞ্চ আছে কি ইকনমিক ইম্পৰ্টেঞ্চ আছে তোমাৰ ইয়াক জেনেৰেলি ইট ইজ এ চ'ৰ্চ অফ এলগিনেটছ চ'ৰ্চ অফ এলগিনেটছ এলগিনেটছ আৰু কিছুমানৰ ক্ষেত্ৰত কি পোৱা যায় তোমাৰ আয়'ডিন পোৱা যায় আয়'ডিন কিহৰ কাৰণে থাইৰয়ড হৰম'নৰ কাৰণে ভাল চ' থাইৰক্সিন হৰম'নৰ কাৰণে এইটো ভাল চ' এলগিনেটছ এইটো এটা কি তোমাৰ ফাইকোকলৰ্ছ চ' এইখিনিয়ে তোমাৰ চ' ইয়াক কি বুলি কোৱা হয় ফিউকাছক কি বুলি কোৱা হয় তোমাৰ ৰক উইড বুলি কোৱা হয় আৰু ৰক উইডবিলাক কি তোমাৰ নিউমাটোচিষ্ট থাকে মানে কিছুমান এয়াৰ ব্লাডাৰ যিবিলাকৰ দ্বাৰা সি উপঙি থাকিব পাৰে আৰু ইয়াৰ ৰিচেপ্টেকলবিলাক কেনেকুৱা ধৰণৰ হাৰ্ট শ্বেপে ঠিক আছে চ' এইটো হৈছে কি তোমাৰ ফিউকাছৰ এটা ষ্ট্ৰাকচাৰ তোমালোকে ইণ্টাৰনেটত পাই যাবা ষ্ট্ৰাকচাৰবিলাক চ' নেক্সটটো হৈছে কি তোমাৰ লেমিনেৰিয়া লেমিনেৰিয়া চ' লেমিনেৰিয়া তোমাৰ ষ্ট্ৰাকচাৰটোৰ পৰাই তুমি নামটোৰ পৰাই গম পাইছা ইয়াৰ কি বুলি কিহৰ কাৰণে লেমিনেৰিয়া বুলি কোৱা ইয়াৰ কিছুমান ডাঙৰ ডাঙৰ কি থাকে তোমাৰ লেমিনা থাকে লিফ লাইক কি থাকিব
লেমিনা থাকিব আৰু লেমিনা বিলাক কি হয় তোমাৰ লেদাৰি হয় মানে কি তেল জাতীয় কি থাকিব তোমাৰ লেদাৰি কি থাকে ইয়াৰ জেনেৰেল কেৰেক্টাৰিষ্টিক কি বুলি কয় ইয়াক লেদাৰি লেমিনা থাকে ইয়াৰ এটা কমন নেম এটা আছে সেই কমন নেমটো কি ইয়াক ডিপ সি টেংগলছ বুলি কোৱা হয় ডিপ সি ডিপ সি টেংগল কমন নেম এইটো আৰু যিহেতু ইয়াৰ লেমিনাবিলাক কি খুব লাৰ্জ খুব ডাঙৰ ডাঙৰ লেমিনা থাকে চ' ইট প্ৰভাইড লেমিনা প্ৰভাইডছ হেবিটেট আন জীৱবিলাকক কি কৰে ই বাসস্থান প্ৰভাইড কৰে টু আদাৰ্ছ মেৰাইন যিহেতু গোটেইবিলাক হয় নহয় মেৰাইন কিছুমান স্পেচিছ থাকে সেই মেৰাইন স্পেচিছবিলাকত ইয়াতে কি কৰিব সি নিজৰ বাসস্থান হিচাপে এইখিনি ইয়াত থাকিব পাৰে এই লেমিনাবিলাক কাৰণ এই লেমিনাবিলাক খুব ডাঙৰ ডাঙৰ হয় ইয়াৰ জেনেৰেলি তোমাৰ দুটা থাকে ডিপ্ল' হেপ্ল'ণ্টিক হয় ইয়াৰ যিটো স্পৰ'ফাইট হয় মানে কি স্পৰ'ফাইট মানে টুৱাইচেন যিটো চৰি ডিপ্ল'ণ্টিক লাইফ চাইকেল এই স্পৰ'ফাইটটো তোমাৰ জেনেৰেলি ডমিনেণ্ট হয় স্পৰ'ফাইটটো তোমাৰ কি হ'ব ডমিনেণ্ট আৰু যিটো গেমেট'ফাইট মানে যাৰ ক্ৰম'জম নাম্বাৰ কিমান তোমাৰ যিটো এলগিৰ এন এইটো এটা ফেজ এটা এইটো কি হ'ব তোমাৰ ফিলামেণ্টাছ হয় এইটো ডৰ্মেণ্ট হৈ থাকে আৰু এইটো কি ফিলামেণ্টাছ ফিলামেণ্ট টাইপৰ ঠিক আছে আৰু ইয়াৰ যদি ইকনমিক ইম্পৰ্টেঞ্চ চাব যাওঁ আমি তেনেহ'লে ইকনমিক ইম্পৰ্টেঞ্চৰ ভিতৰত ইয়াক কি কোৱা হয় তোমাৰ মই অলপ আগতে তোমাৰ হেৰিৰ কথা কি কৈছিলোঁ ইয়াত কি পোৱা যায় চৰি আয়োডিন পোৱা যায় ফিউকাছৰ ক্ষেত্ৰত ঠিক সেইদৰে এই যিবিলাক লেমিনেৰিয়া আছে লেমিনেৰিয়াবিলাকো কি হয় তোমাৰ আয়'ডিনৰ কিছুমান চ'ৰ্চ হয় ইট ইজ চ'ৰ্চ অফ আয়'ডিন ইজ আৰ চ'ৰ্চ অফ আয়'ডিন আৰু এটা কাৰ্বহাইড্ৰেট এটা আছে সেই কাৰ্বহাইড্ৰেটটোৰ নাম মই অলপ আগতে তোমালোকক আলোচনা কৰিছোঁ মেনিটলৰ এইটো এটা কি তোমাৰ কম চ'ৰ্চ হয় ইয়াত মেনিটল কাৰ্বহাইড্ৰেট তুমি এই লেমিনেৰিয়াত পাবা হৈ গ'ল চ' আৰু এটা এক্সাম্পল আছিলে সেই এক্সাম্পলটোৰ নাম কি তোমাৰ মেক্ৰ'চিষ্টিছ মেক্ৰ'চিষ্টিছ দিজ আৰ দ্য লাৰ্জ এলগি এইবিলাক কি খুব ডাঙৰ ডাঙৰ এলগি মেক্ৰ'চিষ্টিছ যিবিলাক এলগি থাকে মেক্ৰ'চিষ্টিছ পাইৰিফেৰা বুলি পেলাই এইটো এলগিৰ এটা ছবি এটা দেখুৱাইছোঁ এইবিলাক খুব ডাঙৰ ডাঙৰ হয় ইয়াতেও তোমাৰ কি থাকিব কিছুমান নিউমাটোচিষ্ট থাকিব নিউমাটোচিষ্ট থাকিব মানে কিছুমান এয়াৰ ব্লাডাৰ থাকে সেই এয়াৰ ব্লাডাৰবিলাকৰ দ্বাৰাই কি থাকিব পানীত উপঙি থাকে লগতে ইয়াৰ যিটো লিভবিলাক ইটছ লেমিনা প্ৰভাইড হেবিটেট যেনেধৰণে তোমাৰ লেমিনেৰিয়াৰ ক্ষেত্ৰত পাইছা সেই লেমিনেৰিয়াৰ ক্ষেত্ৰত যেনেধৰণে ই হেবিটেট প্ৰভাইড কৰে ঠিক সেইদৰে ইটছ লেমিনা অলছ' প্ৰভাইড হেবিটেট টু আদাৰ্ছ আৰু নিউমাটোচিষ্ট মেক্ৰ'চিষ্টৰ কথা আৰু এটা কথা ক'ব বিচাৰোঁ ইয়াৰ যেতিয়া তোমাৰ এগ যেতিয়া তোমাৰ ফিমেল ছেক্স অৰ্গেনে ফিমেল ছেক্স অৰ্গেনে তোমাৰ কি কৰিব তোমাৰ ফিমেল ছেক্স অৰ্গেনে কি কৰে তোমাৰ এগ ৰিলিজ কৰে হয়নে নহয় এগ ৰিলিজ কৰে হয়নে এগ ৰিলিজ হয় এই এগ যেতিয়া ৰিলিজ হ'ব এতিয়া ৰিলিজ অফ এগে তোমাৰ কি কৰিব কাষত যিটো মেল গেমেটেনজিয়া থাকিব বা মেল ছেক্স অৰ্গেন থাকে এই মেল ছেক্স অৰ্গেনটো কি কৰে ছেন্সিটাইজ কৰে কেনেধৰণে কাৰণ এগ যেতিয়া ৰিলিজ হ'ব ইয়াৰ লগতে কেমিকেলছ এটা তোমাৰ কি হয় ৰিলিজ হয় কি কেমিকেলছ সেই কেমিকেলছটোৰ নাম হৈছে তোমাৰ ফেৰ'মেন ফেৰ'মন বুলি কোৱা হয় এনেকুৱা ধৰণৰ এটা কেমিকেলছ এটা কি হ'ব তোমাৰ ৰিলিজ হ'ব এই দুয়োটা বস্তুৱে তোমাক কি কৰিব ইয়াক কি কৰিব তোমাৰ ট্ৰিগাৰ কৰিব ইয়াক কি কৰিব ট্ৰিগাৰ কৰিব ট্ৰিগাৰ কৰি পেলাই এনেধৰণে ট্ৰিগাৰ কৰিব যাতে ই কি কৰে তোমাৰ মেল গেমেট কি কৰে ফৰ্মেশ্যন কৰে মানে কি কি কৰিব স্পাৰ্ম যাতে কি কৰিব পাৰে ফৰ্মেশ্যন কৰিব
এটা এগ আর স্পার্ম দুইটা লগ হবা লগ হই পলে তোমার কি করে এই দুইটা লগ হই পলে তোমার ইয়ার পিছত ফার্টিলাইজেশন দিব হয়নে ফার্টিলাইজেশন হই পলে তোমার কি হবো জাইগট আর লগতে নতুন ফিউকাস এটা সো নতুন এটা ব্রাউন এলগি এটা ফর্মেশন সো এনে ধরনে ই কি করবা সেক্সুয়াল রিপ্রোডাকশন যেটু থাকে হে সেক্সুয়াল রিপ্রোডাকশন তো ই আগ বড়াই লই যায় বুঝি পালা সো আমি জি কেইটা এলগির কথা আলোচনা করলো ইয়াতে তিনিটা এলগির কথা প্রথম তো ফিউকাস দ্বিতীয়ত লেমিনেরিয়া আর তৃতীয়ত কিহর কথা আলোচনা করো ম্যাক্রোসিস্টিসর বিষয়ে আমি আলোচনা করলো এতিয়া এলগির আরো একটা টাইপ এটা আছে সেই টাইপটো কি বলে কয় ইয়ার বডি স্ট্রাকচার আরো একটা বেলেগ ধরনের আছে সেই টাইপটো কেনেকুয়া ধরনের মই ইয়াতে আলোচনা করেছো বারো সেই টাইপটো হয়েছে তোমার মই হেটারোট্রাইকাস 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 মানে কোনবিলাক এলগিক বলে কোয়া হয় যেবিলাক এলগির দুটা পোর্শন থাকে এটা কি থাকিব তোমার টু পোর্শনস আর দেয়ার এটা পোর্শন তোমার কি বলে কোয়া হয় মাটির লগত যেটু লাগি থাকে সেই পোর্শনটো কি বলে কোয়া হয় প্রস্টেট প্রস্টেট পার্ট দা পার্ট উইথ সয়েল মাটির লগত হোল ব্লাস্ট তোর যেটু পার্ট হেতু কি বলে কয় প্রস্টেট পার্ট লগতে সেকেন্ড আর একটা পার্ট থাকে হেতু কি বলে কয় আপরাইট যেটু আপরাইট পার্ট বলে কয় এই দুটা পার্ট মানে ইরেক্ট যেটু পার্ট থাকে থিও হয়ে যেটু থাকিব হেতু কি বলে কয় হয় তোমার ইরেক্ট পার্ট জিবলাক এলগে তোমার প্রস্টেট পার্ট আর আপরাইট পার্ট থাকিব হেব এলগে বিলাক কি বলে কয় হয় তোমার হেটারোট্রাইকাস এলগি বলে কয় এনেকুৱা এলগিৰ কিছুমান তোমাৰ এক্সাম্পল আছে যেনেকুৱা ধৰণৰ এক্সাম্পলৰ ভিতৰত মই সার্গাসাম বুলি কলো সার্গাসাম তাৰ পিছত আহি গ'ল তোমাৰ আৰু কিছুমান এক্সাম্পল আছে যেনেকুৱা ইক্টোকার্পাস ইক্টোকার্পাস সার্গাসাম ইক্টোকার্পাস লগতে আৰু কিছুমান আছে যেনেকুৱা স্টিজো স্টিজো কলোনিয়াম এইবিলাক কিছুমান এক্সাম্পল স্টিজো কলোনিয়াম তারপর ইক্টোকার্পাস তারপর ফ্রিচেলা বলে পেলে এটা আছে তোমার ফ্রিচেলা তারপর এইটো দেই তারপর সিলোনে কলিও কলিও সিয়েট কলিওসিয়েট বুলি পেলাই এটা এলগি এটা আছে গতিকে এনেকুৱা ধৰণৰ কিছুমান এলগি আছে যিবিলাক এলগি তোমাৰ কি হ'ব হেটাৰোট্ৰাইকাস টাইপ ইয়াৰ দুটা দুটা পাৰ্ট থাকিব এটা কি তোমাৰ প্ৰষ্টেট পাৰ্ট থাকিব আৰু এটা কি আপৰাইট পাৰ্ট থাকিব হয়নে নহয় গতিকে এই যিবিলাক এক্সাম্পল পঢ়িছোঁ আমি এই এক্সাম্পলবিলাকৰ বিষয়ে অলপ অলপ পঢ়োচোন বাৰু চ' ফাৰ্ষ্ট উইল ডিছকাছ এবাউট ইক্টোকার্পাস কিনো ইক্টোকার্পাস আমি পঢ়ি চাওঁ বাৰু সো ইক্টোকার্পাস বুলি পেলাই এই যিটো হেটারোট্রাইকাস যিটো ব্রাউন এলগি আছে এই ব্রাউন এলগিটো স্ট্রাকচারটো মই ইয়াতে দিছো এইটো তলত কি থাকিব তোমাৰ এটা প্রস্টেট পার্ট থাকিব ওপৰত কি থাকিব তোমাৰ এটা ইরেক্ট পার্ট হয়নে নহয় ফিলামেন্টাস ইরেক্ট পার্ট এটা থাকে লগতে এইবিলাক কি থাকিব তোমাৰ কিছুমান রিসেপ্টেকল থাকিব এই রিসেপ্টেকলবিলাকৰ নাম কি ইউনি লকিউলার স্পোরেঞ্জিয়া আৰু এইটো কি প্লোরি লকিউলার স্পোরেঞ্জিয়া এইবিলাক কি থাকিব তোমাৰ কিছুমান রিসেপ্টেকল থাকিব আৰু ইক্টোকার্পাস জেনেৰেলি কেনেকুৱা ধৰণৰ হয় এইবিলাক কি তোমাৰ ফিলামেন্টাস হয়নে এইবিলাক ফিলামেন্টাস টাইপ সো ইক্টোকার্পাসৰ তোমাৰ দুই ধৰণৰ ইয়াক কি ৰিপ্ৰডাকশ্যন পোৱা যায় সেই ৰিপ্ৰডাকশ্যনৰ ভিতৰত তোমাৰ কি থাকিব সেক্সুৱেল ৰিপ্ৰডাকশ্যন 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 দুই ধৰণৰ থাকে এটা কি থাকিব তোমাৰ সেক্সুৱেল ৰিপ্ৰডাকশ্যন আৰু এটা কি থাকিব তোমাৰ এসেক্সুৱেল ৰিপ্ৰডাকশ্যন হয়নে এটা এসেক্সুয়াল রিপ্রোডাকশনের ক্ষেত্রে কি হয় তোমার জেনারেলি স্পোর ফর্মেশন হয় এটা স্পোর দুই ধরনের স্পোর ফর্মেশন হবো যেহেতু ইয়ার তোমার ফ্লোরিকুলার এই ফ্লোরিলকুলার ফ্লোরিলকুলার যেহেতু তোমার স্পোরেঞ্জিয়া থাকিব এই স্পোরেঞ্জিয়াটোয়ে তোমার কি করিব এনেকুয়া ধরনের কিছুমান স্পোর ফর্মেশন করিব সেই স্পোরবিলাকৰ তোমার ক্রোমোজোম নাম্বার কি হবো টুয়াইস মানে এই কি ফর্মেশন করে তোমার
স্পোরোফাইট ফর্মেশ্যন করে, হয়নে? ইট উইল গিভ স্পোরোফাইট। আনহাতে যা তোমার ইউনিলকিউলার স্পোরেঞ্জিয়া আছে, সেই ইউনিলকিউলার স্পোরেঞ্জিয়াবিলাকে আকৌ তোমার কি ফর্মেশ্যন করব, এন নাম্বার অফ ক্রোমোজোম থাকা তোমার গেমেটোফাইট স্পোর্সবিলাক তোমার কি করব, ফর্মেশ্যন করব। ঠিক সেইদরে তুমি যদি সেক্সুয়াল রিপ্রোডাকশনটা চাই ইকটোকার পাছৰ সেক্সুয়াল রিপ্রোডাকশনের ক্ষেত্রে তোমার এইটো জেনারেলি কি হয়, এনাইসোগেমাস হয়, মানে কি মেল আর ফিমেল যেটা গেমেট হয় সেই গেমেট কেটা কি হয় তোমার মর্ফোলজিক্যালি আনসিমেট্রিক্যাল, হয় না, এসিমেট্রিক্যাল। আর ই জেনারেলি কোড হব তোমার এই প্লুরিলোকুলার, ইট হ্যাপেন্স ইন প্লুরিলোকুলার স্পোরেঞ্জিয়া। যেহেতু ইয়ার টুয়াইস এন আর এন দুইটা তোমার স্পেসিসে পোৱা যায়, গতিকে ইয়ার যে লাইফ সাইকেল হয় সেই লাইফ সাইকেলটা কি হব তোমার ডিপ্লো হ্যাপ্লন্টিক লাইফ সাইকেল, হ্যাপ্লন্টিক লাইফ সাইকেল। এই কথাখিনি তোমালকে মনত রাখিবা। ডিপ্লো হ্যাপ্লন্টিক লাইফ সাইকেল, ইয়ার পিছর যেটা এলগির কথা আমি পড়িম, সেটা এলগির নাম কি তোমার স্টিজিও কলোনিয়াম। সো স্টিজিও কলোনিয়ামর আমি কি দেখিছো, দেখাইছো ইয়াতে তোমার স্ট্রাকচার এটা দেখাইছো, এইবিলাকও কি তোমার ফিলামেন্টাস আর একেবারে হেয়ার লাইক স্ট্রাকচার, এইবিলাক হেয়ার লাইক স্ট্রাকচার। আর যা ফিলামেন্ট আছে এই ফিলামেন্টবিলাকত তোমার কি থাকিব, কিছুমান মিউসিলেস লেয়ার থাকে, মিউসিলেস কভার্স ইন ফিলামেন্ট। এই ফিলামেন্টবিলাকত কি থাকিব তোমার মিউসিলেস কভার থাকিব। ইয়ার যেটো প্রস্টেট পার্ট হয় সেই প্রস্টেট পার্টটো খুব সিকিউর হয়, খুব হার্ড হয় আর এটু রিজিড হয় তোমার, রিজিড হয়। আনহাতে তোমার যেটো উপর যেটা আপরাইট পার্ট হয় সেই আপরাইট পার্টটো ইন কেস অফ স্টিজোলিনিয়াম স্টিজোকলোনিয়াম এটো তোমার কি হব, ফ্রেজাইল। আর এই প্রস্টেট পার্টটোয়ে এই আপরাইট পার্টটো কি করিব পারে তোমার রিজেনারেট করিব পারে, কি কিবা কারণে যদি এটো ফ্রেজাইল পার্ট হয় না, এটো ভাঙি গল, ভাঙি গলে এই প্রস্টেট পার্টটোয়ে তোমার আকো কি করিব পারে, আপরাইট পার্টটো তোমার কভার করিব পারে, মানে কি রিজেনারেট, কভার নহয় রিজেনারেট করিব পারে, মানে নতুনকে আকো সি গজাই দিব পারে। সো ইয়াতেও কিছুমান কি থাকিব তোমার, যেহেতু দেখি চাই তোমার গ্রিন কালার হয় না, ইয়াতে কিছুমান কি থাকিব রাউন্ডেড ক্লোরোপ্লাস্ট থাকে, ইয়াতে তোমার কি থাকিব কিছুমান রাউন্ডেড ক্লোরোপ্লাস্ট থাকে। সো হয়ে গেল, ইয়ার পিছর স্ট্রাকচারটোর নাম কি এটুক, সো ইয়ার পিছর এক্সাম্পলটো কি বলে কোয়া হয় তোমার, এটোর নাম কি তোমার, মানে অলপ আগতে কৈছিলো ফ্রিচিয়েলা। তো ফ্রিচিয়েলা কিহৰ পৰা দিয়া হৈছে, এটো এটা সাইন্টিস্টৰ নাম, সেই সাইন্টিস্টৰ নামৰ পৰা তোমাৰ ফ্রিচিয়েলা নামটো দিয়া হৈছে। ইয়াৰ চোৱা, ইয়াৰ স্ট্রাকচাৰটো তুমি যেতিয়া চাবা, ইয়াৰ তলৰ যিটো তোমাৰ পাৰ্ট আছে, এই যিটো তোমাৰ পাৰ্ট আছে হোল ব্লাষ্ট বুলি কোৱা হয় যিটো, এই পাৰ্টটো চাবাচোন তোমাৰ কেনেকুৱা ধৰণৰ টিচু লাইক। আনহাতে ওপৰৰ যিটো তোমাৰ পাৰ্ট আছে, আপৰাইট পাৰ্ট আছে, সেই পার্টটো কি তোমার ফিলামেন্টাস। সো ইন দিস কেস দি প্রোস্টেট পার্ট ইজ, প্রোস্টেট পোর্শন, ইয়ার যেটো প্রোস্টেট পোর্শন আছে সেই প্রোস্টেট পোর্শনটো টিস্যু লাইক হেয়ার, টিস্যু লাইক ফিলামেন্ট, হয় না, ফিলামেন্ট থাকিব। আর কিছুমান নন গ্রিন বা কালারলেস, কালারলেস কি থাকে তোমার, রাইজয়েড থাকে, হয়নে নহয়, এইবিলাক কিছুমান রাইজয়েড। আনহাতে তুমি যদি ইয়ার এই পার্টটো চোৱা, উপর যেটো আপরাইট পার্ট আছে সেই আপরাইট পার্টটো যদি চোৱা, তেনেহলে দেখিবা ইন ফ্রিচেলা আপরাইট যেটো পোর্শন আছে সেই পোর্শনটো তোমার কি হেয়ার লাইক ফিলামেন্টাস, সরি ইয়ার একটা কালার থাকে, সেই কালারটো কি তোমার গ্রিন ফিলামেন্ট, গ্রিন কালার থাকিব। সো গ্রিন আর
ফিলামেন্টাস। সো ফ্রিজছেলৰ এটাই তোমাৰ কেৰেক্টাৰিষ্টিক আছে, ইয়াৰ যিটো তলৰ পাৰ্ট হয় প্ৰষ্টেট পাৰ্টটো টিচু লাইক ষ্ট্ৰাকচাৰ থাকিব, আনহাতে ওপৰৰ যিটো পাৰ্ট হয় সেই ওপৰৰ পাৰ্টটো কেনেকুৱা ধৰণৰ তোমাৰ ফিলামেণ্টাছ টাইপ, আৰু ইয়াৰ এটা কালাৰ থাকে, সেই কালাৰটো কি গ্ৰীণ কালাৰ হৈ গ'ল। চ' ইয়াৰ পিছৰ ষ্ট্ৰাকচাৰটো কি তোমাৰ, এইটোক কি বুলি কোৱা হয়, কোলিঅ'চাইট হয়নে, এইটো কোলিঅ'চাইট। চ' কোলিঅ'চাইটৰ ষ্ট্ৰাকচাৰটো তোমালোকে দেখিছাই, মই ইয়াত ষ্ট্ৰাকচাৰটো অকণমান ডাঙৰ কৰি দিছোঁ তোমালোকৰ বাৰু। চ' কোলিঅ'চাইটৰ যিটো ষ্ট্ৰাকচাৰ, সেই ষ্ট্ৰাকচাৰটোত তোমাৰ যিবিলাক চেল থাকিব, সেই চেলবিলাক কেনেকুৱা ধৰণৰ, পেৰেনকাইমাটাছ চেল। লগতে ইয়াৰ আৰু এটা কেৰেক্টাৰিষ্টিক আছে, চেল টু চেল কানেকশ্যনৰ কাৰণে, চেল টু চেল কানেকশ্যনৰ কাৰণে ইয়াৰ এটা কি থাকে তোমাৰ, চেল টু চেল কানেকশ্যনৰ কাৰণে ইয়াত তোমাৰ ইউকেৰিয়োটিক চেলৰ নিচিনাকৈ আমাৰ যিবিলাক হায়াৰ প্লাণ্ট আছে, সেই হায়াৰ প্লাণ্টৰ নিচিনাকৈ ইয়াৰ কি থাকিব তোমাৰ, প্লাজমোডেছমেটা থাকিব। ইয়াত কি থাকে তোমাৰ, প্লাজমোডেছমেটা থাকে। প্লাজমোডেছমেটা মানে কি, এইটো তোমালোকে খুব ভালকৈ চাই ল'বা গুগলত গৈ পেলাই, প্লাজমোডেছমেটা মানে কি, চেলৰ বা প্লাণ্টৰ প্লাজমোডেছমেটা মানে কি, সেই বিষয়ে তোমালোকে চাই ল'বা। আৰু ইয়াৰ যিটো কেতিয়াবা ষ্ট্ৰাকচাৰটো এনেকুৱা ৰাউণ্ড টাইপৰ, কেতিয়াবা ডিস্কৰ ঠেলাচ ষ্ট্ৰাকচাৰো কেতিয়াবা কিছুমানৰ পোৱা যায়। আৰু আৰু এটা কথা চোৱা, এই যিবিলাক কোলিঅ'চাইট তোমাৰ ব্ৰাউন এলগি থাকে, এই ব্ৰাউন এলগিসমূহ জেনেৰেলি কেতিয়াবা তোমাৰ এপিফাইট মানে কি, সি আন জীৱৰ ওপৰত কি কৰে, জীয়াই থাকে। এইবিলাক এপিফাইট বা এণ্ড'ফাইট হিচাপে থাকিব পাৰে, কি হিচাপে থাকিব পাৰে তোমাৰ, এপিফাইট বা এণ্ড'ফাইট হিচাপে থাকিব পাৰে, হৈ গ'ল। চ' এতিয়া আমি কি চাম তোমালোকৰ, এই ষ্ট্ৰাকচাৰবিলাকৰ বিষয়ে আলোচনা কৰা হ'ল, এক্সাম্পলবিলাকৰ বিষয়ে অলপ অলপ বিষয়ে আলোচনা কৰা হ'ল, এতিয়া আমি কি চাম তোমালোকৰ ব্ৰাউন এলগিৰ কিছুমান ইকনমিক ইম্পৰ্টেঞ্চ। ব্ৰাউন এলগিনো কি ইকনমিক ইম্পৰ্টেঞ্চ আছে, দুই ধৰণৰ ইকনমিক ইম্পৰ্টেঞ্চ আছে, ই কি কৰিব পাৰে কিছুমান, ইট ইজ এ চ'ৰ্চ অফ, দিজ আৰ চ'ৰ্চ অফ, চ'ৰ্চ অফ ফাইকোকলয়েডছ, ফাইকোকলয়েডছৰ এইবিলাক কি কিছুমান চ'ৰ্চ, আৰু ফাইকোকলয়েডছ এণ্ড মিনাৰেলছ, কিছুমানৰ ক্ষেত্ৰত এইবিলাক কি মিনাৰেলছ হিচাপেও পোৱা যায়। ফাইকোকলয়েডছ কেনেকুৱা ধৰণৰ ফাইকোকলয়েডছ পোৱা যায়, ফাইকোকলয়েডছ তোমাৰ পোৱা যাব তোমাৰ এলগিনেটছ, এলগিনেটছ, তাৰপিছত ফিউনৰি, এনেকুৱা ধৰণৰ ফাইকোকলয়েডছ তোমাৰ পোৱা যাব, ফিউনৰি, তাৰপিছত ফিউচিনেট, এনেকুৱা ধৰণৰ ফাইকোকলয়েডছ। এতিয়া এলগিনেটছ কিহৰ পৰা তোমাৰ পোৱা যায়, মই অলপ আগতে কৈছিলোঁ নহয়, ফিউকাছ নামৰ এটা এলগি, এটা ব্ৰাউন এলগি আছে, এই এলগিটো তোমাৰ কিহৰ কিহৰ ক্ষেত্ৰত পোৱা যায়, তোমাৰ আয়োডিন, আৰু আয়োডিন এইটো এটা কি মিনাৰেলছ, আৰু ইয়াৰ পৰা কি পোৱা যায়, এলগিনেটছো পোৱা যায়, হয়নে নহয়। আৰু কিহৰ পৰা পোৱা যায়, ফিউনৰি আছিলে, মেক্ৰ'চিষ্টিছ আৰু লেমিনেৰিয়া, লেমিনেৰিয়া এইটো এটা তোমাৰ কি ব্ৰাউন এলগি, ইয়াৰ পৰাও তোমাৰ কি আয়োডিনৰ চ'ৰ্চ হিচাপে ইয়াৰ পৰা আয়োডিন পোৱা যায়। চ' এনেধৰণে আয়োডিন যিবিলাক ব্ৰাউন এলগি আছে, সেই ব্ৰাউন এলগিবিলাক তোমাৰ কিহৰ কিহৰ ক্ষেত্ৰত পোৱা যায়, তোমাৰ কি কি পোৱা যায় ব্ৰাউন এলগিৰ পৰা, তোমাৰ ফাইকোকলয়েডছ আৰু মিনাৰেলৰ চ'ৰ্চ হিচাপে এইবিলাক ইকনমিক ইম্পৰ্টেঞ্চ আছে। চ' ইয়াৰ ইউজবিলাক বেলেগ বেলেগ, এলগিনেটছ বিভিন্ন ধৰণৰ ইউজত ব্যৱহাৰ কৰে, বিভিন্ন ধৰণৰ কামত ব্যৱহাৰ কৰা, ইণ্ডাষ্ট্ৰিয়েল ইউজ আছে ইয়াৰ। চ' এইবিলাক অলপ ভালদৰে চাবা তোমালোকে। চ' ইয়াৰ পিছত কিছুমান ইম্পৰ্টেণ্ট এক্সাম্পলৰ বিষয়ে আলোচনা কৰোঁ, এইটো কি বুলি কোৱা হয়, ইম্পৰ্টেণ্ট এক্সাম্পলৰ ভিতৰত ইয়াৰ নাম হৈছে তোমাৰ প্ৰষ্টিলচিয়া, প্ৰষ্টিলচিয়া, ইয়াৰ আৰু এটা নাম আছে চি পাম বুলিও কোৱা হয়।
হয়নে? ইয়াক এইবিলাক এলগিক কি বুলি কয়, সি পাম। খুব ডাঙৰ ডাঙৰ নাৰিকলৰ নিচিনা এনেকুৱা ধৰণৰ, ইয়াৰ দ্বাৰা কি থাকিব, এইটো ষ্টিপ হয়, এইটো একেবাৰে তলৰ ভাৰটো আৰু ওপৰত এইটো কি লেমিনা পাৰ্টটো, হয়নে? চ' এইবিলাকক কি বুলি কোৱা হয়, সি পাম বুলি কোৱা হয়। আৰু ইয়াৰ এটা পাৰ্ট কি হৈ থাকে, এয়াৰত এক্সপ'জো হৈ থাকে, ইয়াৰ যিটো ওপৰৰ পাৰ্ট হয় সেই পাৰ্টটো কি হৈ থাকিব, ওপৰত এক্সপ'জো হৈ থাকিব পাৰে। আৰু এইটো হৈছে তোমাৰ কি, মই তোমালোকৰ চাৰ্গাছমৰ কথা কৈছিলোঁনে, চাৰ্গাছম এলগিৰ কথা কৈছিলোঁনে, চাৰ্গাছম, এই চাৰ্গাছমৰ এলগিটোৱে কি হৈছে, এনেকুৱা ধৰণৰ এলগি, ই কি কৰিব, ইট ইজ ৰেছপনচিবল ফৰ চাৰ্গাছো অফ চি, চাৰ্গাছো চি, মানে কি সাগৰৰ এনেকুৱা এটা অংশ য'ত ই কি কৰি থাকিব, উপঙি থাকিব, উপঙি থাকি পেলাই সাগৰৰ সেই অংশটোত সি কি কৰি থাকিব, ব্ৰাউন এলগিৰ এটা কালাৰ এটা ফৰ্মেশ্যন কৰে। চ' সেইখিনিকে কি বুলি কোৱা হয়, চাৰ্গাছো অফ চি বুলি কোৱা হয়, বুজি পাইছা? আৰু ইয়াৰ ইকনমিক ইম্পৰ্টেঞ্চ কি, এই যিবিলাক চাৰ্গাছো চিৰ যিবিলাক তোমাৰ এলগি হয়, এই এলগিবিলাক বায়' ফাৰ্টিলাইজাৰ হিচাপে ব্যৱহাৰ কৰে, কি হিচাপে, বায়' ফাৰ্টিলাইজাৰ, বায়' ফাৰ্টিলাইজাৰ হিচাপে ব্যৱহাৰ কৰে, এইটো কথা মনত ৰাখিবা তোমালোকে। বেছিকৈ আলোচনা নকৰোঁ এই বিষয়ত। আৰু এটা এলগি এটা আছে, সেই এলগিটোৰ নাম হৈছে তোমাৰ এনচাইক্লোনেমা, এনচাইক্লোনেমা, ইয়াক জেনেৰেলি কি বুলি কোৱা হয়, আইচ ব্লুম বুলিও কোৱা হয়, কি বুলি কোৱা হয়, ইয়াক আইচ ব্লুম বুলি কয়, মানে কি ই বৰফৰ ওপৰত এটা কি কৰিব, তোমাৰ ব্ৰাউন কালাৰ এটা কি কৰে, ই ইট জেনেৰেলি ইম্পাৰ্ট, ইট জেনেৰেলি ইম্পাৰ্ট ব্ৰাউন কালাৰ, ব্ৰাউন কালাৰ টু সাম ৰিজন, যিটো অঞ্চলত জীয়াই থাকিব, যিটো অঞ্চলত থাকে এই এলগিটো, সেই এলগিটোত থাকিলে সেই অংশটো কেনেকুৱা ধৰণৰ হৈ যায়, ব্ৰাউন কালাৰ তোমাৰ দেখিব, এইটো কালাৰটো কি হৈ যাব, তোমাৰ ব্ৰাউন কালাৰ হৈ যায়। চ' এনেকুৱা ধৰণৰ এলগি কি বুলি কোৱা হয়, এনচাইক্লোনেমা এলগি বুলি কোৱা হয়, ঠিক আছে? গতিকে ইয়াত আৰু বেছি আলোচনা কৰিব লগা নাই, এই এক্সাম্পলকেইটা তোমালোকে মনত ৰাখিবা, এইকেইটা এক্সাম্পল কিন্তু এই প্ৰষ্টেলচিয়া, তাৰ কথা কৈছোঁ, প্ৰষ্টেলচিয়া, চাৰ্গাছাম আৰু এনচাইক্লোনেমা, এই এক্সাম্পলকেইটা খুব ভালদৰে চাবা তোমালোকে। তাৰ লগতে যিটো হেটাৰট্ৰাইকাছ এক্সাম্পলকেইটা ক'লোঁ, এইটো চলিঅ'জিট, ফ্ৰিটচেলা, ষ্টিজোকলিয়া, ইক্টোকাৰ্পাছ, এইকেইটা তোমালোকে এক্সাম্পলকেইটা ভালদৰে পঢ়িবা, ঠিক আছে? গতিকে আজিলৈকে এৰিছোঁ এই ক্লাছটো, নেক্সট ক্লাছত মই তোমালোকৰ আকৌ কি আলোচনা কৰিম, তোমালোকৰ ব্ৰায়'ফাইটৰ বিষয়ে আলোচনা কৰিম। চ' তেতিয়ালৈকে বাৰু এৰিছোঁৱেই। চ' যদি তোমালোকে ভিডিঅ'টো ভাল পালা তেনেহ'লে কি কৰিবা, লাইক কৰি দিবা, ভিডিঅ'টো বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি দিবা, আৰু কিবা প্ৰব্লেম থাকিলে, কিবা যদি তোমালোকৰ ডাউট থাকে, তেনেহ'লে সেই ডাউটবিলাক তোমালোকে কমেণ্ট ছেকশ্যনত কমেণ্ট হিচাপে দিব পাৰা, ঠিক আছে? মই তাত তোমালোকক ৰিপ্লাই কৰি দিম। আৰু চেনেলটোত যদি তোমালোক নতুন হয়, তেনেহ'লে ছাবস্ক্ৰাইব কৰিব পাহৰি নাযাবা। অ'কে, চ' চি ইউ ইন দ্য নেক্সট ক্লাছ, টিল দেন থেংক ইউ।